অষ্টম আছে গণিত অনুযায়ী 6.3 এর আজি 3 নম্বর অঙ্কটোর পৰা আৰম্ভ কৰিম। ইয়াৰ আগৰ ভিডিঅটোত মই 2 নম্বৰলৈ কৰা কৰিছিলোঁ, গতিকে আজি 3 নম্বৰ কৰিম। তিনিৰ আছিল আমাৰ মৌলিক উৎপাদন বিশ্লেষণ পদ্ধতিৰে তলত দিয়া সংখ্যাবোৰৰ বৰ্গমূল নিৰ্ণয় কৰা। ইয়াৰ আগৰ ভিডিঅটোত মই 1 নম্বৰটো কৰি দিছোঁ, আজি 2 নম্বৰটো চোৱা। 2 নম্বৰটো আছিল আমাৰ 7 to 9 7 to 9, এইটোৰ আমি বৰ্গমূল নিৰ্ণয় কৰিব লাগে মৌলিক উৎপাদন বিশ্লেষণ পদ্ধতিৰে। তো 7 to 9ৰ আমাৰ মৌলিক উৎপাদন বিশ্লেষণ কৰা। কিহেৰে সংযোগ দুইৰে নাযায়, অকল ঘৰত ভাৱ আছে দুইৰে নাযায়, তিনিৰে যাইনে যাম আমি নৈতে 11 18 তিনিৰে হৰণ যাব, তিনিৰে যাব 3 × 6 1 হল 12 হল, 3 × 4 = 12, তাৰপিছত 9 3 × 3 = 9, তাৰপিছত আকৌ তিনিৰে যাইনে যাব 3 × 7 = 9, 9 দি 9 থাকিলে তিনিৰে হৰণ যাব, 3 × 8 = 24 3 × 3 আকৌ 3ৰে হৰণ কৰা, 3ৰে হৰণ কৰিলে 3 × 6 2 হল 21 হল, 3 × 7 = 21, 3ৰে হৰণ কৰা 3 × 9 = 27, 3ৰে হৰণ কৰা 3 × 3 = 9। গতিকে আমি 7 to 9 বিষয়টো আমি কিমান কি পালোঁ, 3 কিমানটা পালোঁ, 1 2 3 4 5 6 ছয়টা তিনি গ'ল, 2 3 3 4 5 6 6টা হল। গতিকে আমাৰ এটা জোৰ কৰি লোৱা, এইটো এটা জোৰ, এইটো এটা জোৰ, এইটো এটা জোৰ, এই বৰ্গমূল কিমান হ'ব, বৰ্গমূল এই জোৰটোৰ পৰা এই দুটাৰ পৰা এটা আনা পূৰণ, এই দুটাৰ পৰা এটা আনা পূৰণ, এই দুটাৰ পৰা এটা আনা, গতিকে কিমান হ'ল 3 × 9 9 × 3 = 27, 27 অৰ্থাৎ 7 to 9ৰ বৰ্গমূল কিমান পালো আমি, 27 পালো। ইয়াৰ পিছত 3 নম্বৰটো, 3 নম্বৰটো তোমালোকে নিজে চেষ্টা কৰিবা, মই 4 নম্বৰটো চাই দিছোঁ, 4 নম্বৰ অংকটো চোৱা। চাৰি নম্বৰটো আছে আমাৰ 5 1 8 4 5 1 8 4 গতিকে 2 হৰণ যাব 2 × 4 1 11 2 5 10 1 18 2 9 18, তাৰপিছত 4 2 বাৰ, আকৌ 2ৰে 1 বাৰ 2 × 4 1 19 2 × 9 = 18 1 × 12 = 212, আকৌ 2ৰে হৰণ যাব 212, 2 × 4 = 8 1 হল 16 হল 2 8 16, আকৌ 2ৰে হৰা 2 × 3 = 6 2 × 4 = 8, আকৌ 2ৰে হৰা 2 × 2 = 12 2 × 12 2 × 4 2ৰে 2 8 16 2 × 2 একটিমানো 2ৰে নাযায়, 3ৰে যাব 3ৰে 27 3 1 আছে 27, 3ৰে 3 9 27 9 3ৰে 3 বাৰ, গতিকে আমি কিমান পালো 5 1 8 4, এইটো পালো আমি 2 × 1 2 3 4 5 6 2 6টা 1 2 3 4 5 6, 2 6টা 1 2 3 4 5 6, 2 6টা 3 কেইটা 1 2 3 4 4টা 1 2 3 4, গতিকে বৰ্গমূল, বৰ্গমূল আমাৰ জোৰা কৰা, এইটো এটা জোৰা, এইটো এটা জোৰা, এটা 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 প্ৰত্যেকৰে পৰা এটা ল'বা, ইয়াৰ পৰা আমি এটা ল'লোঁ, ইয়াৰ পৰা 2 এটা আহিব, ইয়াৰ পৰা 2 এটা আহিব,
ইয়ার পৰা তিনি এটা আহিব, এইটো জৰৰ পৰা তিনি এটা আহিব, গতিকে এটা পূৰণ কৰিলে কিমান হ'ল, দুই গুণ চাৰি, চাৰি গুণ আঠ, আঠ তিনি গুণ চৌব্বিছ, চৌব্বিছ তিনি গুণ চৌব্বিছ, তিনি গুণ চাৰি তিনি বাৰ, ইয়াতে এক, তিনি গুণ চাৰি ইয়াতে আঠ, বাসত্তৰ, চেভেণ্টি টু। গতিকে আমি বৰ্গমূল কিমান পালোঁ, চেভেণ্টি টু পালোঁ। ইয়াৰ পিছত মই আৰু এটা কৰি দিছোঁ, ইয়াৰ পিছত মই একেবাৰে শেষৰটো কৰি দিম, আঠ নম্বৰ অংকটো চোৱা, তিনি আঠ, আঠ নম্বৰ অংক, আঠ নম্বৰ অংকটো দিছে আমাৰ ফ'ৰ টু টু ফাইভ, ফ'ৰ টু টু ফাইভ, চাৰি হাজাৰ দুশ পঁচিছ, এইটোৰ বৰ্গমূল ফ'ৰ টু টু ফাইভ, এইটো হ'ল চুটি নিয়মত হৰণ কৰি যোৱা। তো এককৰ ঘৰত পাঁচ আছে, গতিকে দুইৰে হৰণ নাযায়, এতিয়া তিনিৰে যায়নে জানো আমি, পাঁচেৰে সাত, সাতেৰে ন, নৈ চাৰি তেৰ, তেৰ হ'লে তিনিৰে হৰণ নাযায়, গতিকে গোটেইটো তিনিৰে নাযায়। তাৰপিছত আহিব আমাৰ মৌলিক এতিয়া পাঁচ, তো পাঁচেৰে যাবলৈ নাযায়, এককৰ ঘৰত পাঁচ আছে, গতিকে পাঁচেৰে যাব, পাঁচেৰে হৰণ যাব, পাঁচেদি পাঁচ সাত চল্লিছ, দুই হল বিশ হল বাইছ হল, পাঁচ চাৰি গুণ বিশ, দুই হল পঁচিছ হল, পাঁচ পাঁচ পঁচিছ, আকৌ পাঁচেৰে হৰণ যাব, এককৰ ঘৰত পাঁচ আছে, গতিকে পাঁচেৰে যাব, পাঁচেৰে গুণ পাঁচ, তিনি হল ছত্ৰিছ, পাঁচ ছয় বিশ, চাৰি পঞ্চল্লিছ, পাঁচ ন পঞ্চল্লিছ, গতিকে এইবাৰ এইটো ক্লিয়াৰ হৈ যাব, ওৱান ছিক্সটি নাইনক পাঁচেৰে নাযায়, তাৰপিছত সাত, সাতেৰেও নাযাব, ওৱান ছিক্সটি নাইনক আমাৰ থাৰ্টিনেৰে যাব, থাৰ্টিনেৰে যাব, পৰিণীতা পাঁচৰ পিছত আছিল সাত, সাতেৰে নাযাব, সাতৰ পিছত আহিব তোমাৰ মনত আছে এঘাৰ, সাতৰ পিছত মৰিলে এঘাৰ, এঘাৰৰে নাযাব, এঘাৰৰ পিছত তেৰ, তেৰৰে যাব, তেৰৰে তেৰ, তিনি হল ঊনচল্লিছ হল, তেৰ তিনি গুণ ঊনচল্লিছ, গতিকে আমি এতিয়া বৰ্গমূল কিমান পাওঁ, বৰ্গমূল আচলতে বৰ্গমূল ইয়াত থাকিব নালাগে, আমি কিমান পাওঁ, ফ'ৰ টু টু ফাইভ, ইকুৱেলটো আমি কিমান পালোঁ, পাঁচ পালোঁ দুটা, ফাইভ ইন টু ফাইভ, থাৰ্টিন পালোঁ আমি দুটা, থাৰ্টিন ইন টু থাৰ্টিন, গতিকে বৰ্গমূল এইটো এটা জৰা, এইটো এটা জৰা, এইটো জৰাৰ পৰা এটা ল'লোঁ, এই জৰাটোৰ পৰা এটা ল'লোঁ, গতিকে কিমান হ'ল, তেৰ প্লাছ পঁয়ষষ্ঠি, ছিক্সটি ফাইভ, থাৰ্টি ফাইভ, ছিক্সটি ফাইভ, তেৰ প্লাছ পঁয়ষষ্ঠি, অৰ্থাৎ আমি বৰ্গমূল কিমান পালোঁ, ছিক্সটি ফাইভ পালোঁ। বাকীকেইটা তোমালোকে ঘৰত ঠিক এনেদৰে চেষ্টা কৰিবা। ইয়াৰ পিছত আমাৰ চাৰি নম্বৰ অংকটোলৈ অহা, চাৰি নম্বৰ অংকটো হৈছে আটাইতকৈ কি ক্ষুদ্ৰতম সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যা প্ৰতিটো পূৰ্ণবৰ্গ হ'ব, চাৰি নম্বৰ, চাৰি একটো দিছে আমাৰ ফিফটিন, ইয়াত আমাক কি দিছে, ফিফটিনটো, ফিফটিনটো আমাৰ পূৰ্ণবৰ্গ সংখ্যা নহয়, গতিকে ইয়াত কি কৈছে, ফিফটিনটো পূৰ্ণবৰ্গ সংখ্যা নহয়, কিন্তু কি ক্ষুদ্ৰতম সংখ্যাৰে পূৰণ কৰিলে, আটাইতকৈ কি সৰু সংখ্যাৰে ফিফটিনক পূৰণ কৰিলে সেইটো পূৰ্ণবৰ্গ হ'ব, সেইটো উলিয়াব দিছে। আমি প্ৰথমতে কি গম পালোঁ যে ফিফটিনটো পূৰ্ণবৰ্গ নহয়, ইয়াৰ লগত কিবা এটা সংখ্যা পূৰণ কৰিলে সেই সংখ্যাটো পূৰ্ণবৰ্গ সংখ্যা হ'ব, গতিকে আমি কি সংখ্যা পূৰণ কৰিলে, আটাইতকৈ সৰু সংখ্যা হ'ব লাগিব, সেইটো কি হ'ব, প্ৰথমতে আমি ফিফটিনক মৌলিক উৎপাদক বিশ্লেষণ কৰিম, আমি চুটি নিয়মেৰে হৰণ কৰিম, কেৰে হৰণ যাব, তিনিৰে হৰণ যাব, তিনি পাঁচ পোন্ধৰ, গতিকে আমি ফিফটিন ইকুৱেলটো কি পালোঁ, থ্ৰী ইন টু ফাইভ, এতিয়া আমি বৰ্গমূল উলিয়াওঁতে আমি কি গম পাইছিলোঁ যে একে সংখ্যাৰ একোটা জৰা হ'ব লাগে,
একটা জড়া হল ইয়া দেখা গেছে তিনিওটা আছে পাঁচওটা আছে জড়া হল নাই গতিকে আমার জড়া হল তিনিওটা লাগে পাঁচওটা লাগে গতিকে এটা আমার জড়া হল গেলে কি লাগিল তিনিওটা লাগে পাঁচওটা লাগে অর্থাৎ অর্থাৎ আমার পূর্ণবর্গ হব নিজীয় সংখ্যাটো অর্থাৎ পূরণ কৰিবলগীয়া সংখ্যা পূরণ কৰিবলগীয়া সংখ্যা নির্ণয় সংখ্যা বর্গমূল লাগিলে আমার জরা জরি হলে আমার তিনি এটা জরা আছে কিন্তু পাঁচ অকলে আছে পাঁচের জরা নাই পাঁচ জরা হলে আরো একটা পাঁচ লাগে অর্থাৎ আমি আরো একটা পাঁচ পূরণ দিব লাগবে আরো এটা যদি পাঁচ পূরণ দিম সেইটো কি হব পূর্ণবর্গ হব গতিকে আমার পূরণ দিবলগীয়া সংখ্যাটো ইয়াত আমার উলিয়াব লাগিছিল কি ক্ষুদ্রতম সংখ্যা গতিকে পূরণ দিবলগীয়া সংখ্যাটো আমার এবার কি হব সংখ্যাটো অর্থাৎ পূরণ দিবলগীয়া সংখ্যাটো পাঁচটা পূরণ দিব লাগিব অকলে আছে গতিকে ফাইভ ইয়ার পিছত আমি তিনি নম্বরটো চাও ওয়ান সিক্সটি দিছে এশ পঞ্চাশ তিনি নম্বরটো দিছে আমার ওয়ান ফিফটি তো ওয়ান ফিফটি বা আমি তিনি নম্বর হরণ করে যাম দুইরে হরণ করে দুই সাত চৈ পাঁচ সেভেন্টি ফাইভ তাতে হচ্ছে বারো তিনিরে হরণ যাব তিন দুগুণ ছয় তিন পঁচিশ তিনি পঁচাত্তর তারপরে একটু পাঁচেরে পাঁচ পাঁচ পঁচিশ অর্থাৎ ওয়ান ফাইভ জিরো এইটা আমি কিমান পালো টু ইন্টু থ্রি ইন্টু ফাইভ ইন্টু ফাইভ পূর্ণবর্গ হবলগিলে আমার জরা জরি হব লাগে ইয়াত আমি কিনা পাইছো পাঁচশো এটা জরা আছে কিন্তু দুই অকলে আছে তিনি অকলে আছে দুই জরা নাই তিনি জরা নাই গতিকে জরা হব লাগিলে আমার কি কৰিব লাগিব জরা হব লাগিলে সংখ্যাটো আমার কি হব লাগিব এটা দুই লাগে জরা হব লাগিলে এটা দুই লাগে আর তিনিও এটা জরা হব লাগিলে এটা তিনি লাগিব অর্থাৎ আমি কিমান পালো দুই তিন গুণ ছয় অর্থাৎ ওয়ান ফিফটিক আমি সিক্সেরে ছয়ে পূরণ করলে যিটো সংখ্যা পাম সেইটো এটা কি হব পূর্ণবর্গ সংখ্যা হব তাৰপিছত আমার আৰু এটা আছে ঠিক আছে এইটো তোমালোকে নিজে ঘৰত চেষ্টা কৰিবা।